এইটো বিল্ডিঙত আমি প্ৰথমবাৰ খোজ দিছোঁ আজি, কাৰণ তেওঁ অলৰেডি বেলেগ এজন আৰ্কিটেক্টৰ দ্বাৰাই ফ্ল'ৰ প্লেনখিনি বনাইছে, বাট সেই আৰ্কিটেক্টজনে তাত কোনো ধৰণৰ ষ্ট্ৰাকচাৰেল ডিটেইলছ প্ৰভাইড কৰা নাই। তো তাৰ কাৰণে তেওঁ মিস্ত্ৰীৰ লগত লগ হৈ কলমৰ কিমান চাইজ হ'ব, সেই কলমত কিমান চাইজৰ ৰড দিব, বিম কিমান চাইজৰ হ'ব, সেই গোটেইখিনি কাম কৰি অলৰেডি ভেটি লেভেললৈকে যিটো আপোনালোকে স্ক্ৰীণত দেখা পাই আছে কিমানলৈকে কৰি পেলাইছে। বাট এতিয়া প্ৰব্লেমটো কি হ'ল, তেওঁৰ যিখিনি প্ৰপাৰ এক্সপেক্টেশ্যনছ আছে সেইমতে ৰুমৰ পজিশ্যনখিনি মিলা নাই, এলিভেশ্যন কেনেকুৱা ডিজাইন হ'ব সেইবিলাক বস্তুত তেওঁ কনফিউজনত হৈ আছে। তো তাৰ কাৰণে তেওঁ আমাক এপ্ৰ'চ কৰিছে। আমাক এপ্ৰ'চ কৰি আজি আমি প্ৰপাৰ জোখমাখখিনি ল'লোঁ। তেওঁক আমি ফ্ল'ৰ প্লেনখিনি যিখিনি কাৰেকশ্যন কৰিব লগা আছে সেইখিনি আমি এতিয়া কৰিম। এলিভেশ্যনৰ ডিজাইনখিনি যিখিনি আমি 3D এলিভেশ্যন বনাওঁ সেইখিনি আমি ড্ৰয়িংখিনি বনাম। তাৰপিছত যিখিনি এইটো লেভেলৰ পৰা যিখিনি পিছৰ এক্সিকিউশ্যনৰ কাম আছে আমি সেইখিনি ইয়াৰ পৰা ষ্টাৰ্ট কৰিম। আৰু যদি আপুনি এনেকুৱা ধৰণৰ প্ৰব্লেমত কনফিউজনত আছে যে একজন আৰ্কিটেক্ট ল'ম নে একজন চিভিল ইঞ্জিনিয়াৰ ল'ম, তেনেহ'লে আপুনি আমাক যোগাযোগ কৰিব পাৰে তলত দিয়া নম্বৰত। কাৰণ আমি লাষ্ট 4 বছৰ ধৰি এই গোটেইকেইটা ছাৰ্ভিচ আণ্ডাৰ ওৱান ৰুফ প্ৰভাইড কৰি আহিছোঁ। ধন্যবাদ।